নমস্কাৰ, ৱেলকাম টু মন্নিছ কুইজিন। আজি লৈ আনিছোঁ আপোনালোকৰ বাবে আন এটি সহজ ৰেচিপি, সেয়া হৈছে ৰাজমা। ৰেষ্টুৰেণ্ট ষ্টাইল ৰাজমা আজি আমি বনাম ঘৰতে। ৰাজমা বনাবলৈ আমাক লাগিব ৰাজমা। এইখিনি ৰাজমা মই ৰাতিয়ে তিয়াই থৈছিলোঁ। ৰাজমাখিনি ভালকৈ ফুলি গৈছে। আৰু আমাক লাগিব পিচি লোৱা বিলাহী। এইটো আমি তিনিটা বিলাহী পিউৰি কৰি লৈছোঁ। আমাক লাগিব পিঁয়াজ। ইয়াত দুটা পিঁয়াজ এনেকৈ দীঘল দীঘলকৈ কাটি লৈছোঁ। লৈছোঁ এক টিস্পুন আদা ৰচুন পেষ্ট, লাল মিৰ্চ পাউডাৰ, ধনিয়া পাউডাৰ, গৰম মছলাৰ গুড়ি, নিমখ আৰু লৈছোঁ জিৰা পাউডাৰ। এতিয়া এটা প্ৰেছাৰ কুকাৰত অলপ পানী লৈ লৈছোঁ। ইয়াত আমি ৰাজমাখিনি বইল কৰি ল'ম। ধুই থোৱা ৰাজমাখিনি ইয়াত দি দিছোঁ। এইখিনি আমি ছটা সাতটা হুইচেল দি সিজাই ল'ম। এতিয়া প্ৰেছাৰ কুকাৰৰ ঢাকনিখন মাৰি দিছোঁ। এতিয়া এটা কেৰাহী গৰম হ'লে তাত দি দিছোঁ তেল। তেল গৰম হ'লে আমি কাটি থোৱা পিঁয়াজখিনি দি দিছোঁ। এই পিঁয়াজখিনি আমি ব্ৰাউন নোহোৱালৈকে ভাজি ল'ম। পিঁয়াজখিনি কিন্তু ব্ৰাউনহে কৰিব লাগে, জ্বলাই নিদিব। আমাৰ পিঁয়াজখিনি ব্ৰাউন হৈ গৈছে ভালকৈ। এতিয়া এই পিঁয়াজখিনি এটা মিক্সাৰ গ্ৰাইণ্ডাৰত আমি পিচি ল'ম আৰু এটা স্মুথ পেষ্ট বনাই ল'ম। এতিয়া সেই পিঁয়াজ ভজা কেৰাহীটোতে আৰু অকণমান তেল দি দিছোঁ। তাতে দি দিছোঁ আদা নহৰু পেষ্ট। ইয়াত দি দিছোঁ পিচি থোৱা বিলাহীখিনি। এইখিনি এতিয়া আমি অলপ দেৰি ভাজি ল'ম। বিলাহীখিনি সিজিলে আমি দি দিছোঁ ফ্ৰাইড পিঁয়াজৰ পেষ্টখিনি। ভজা পিঁয়াজৰ পেষ্ট দিলে ৰাজমাৰ এটা ধুনীয়া ব্ৰাউন কালাৰ আহিব। এতিয়া ইয়াত আমি দি দিছোঁ জিৰা পাউডাৰ। তাৰপাছত দি দিছোঁ ধনিয়া পাউডাৰ। তাৰপাছত দি দিছোঁ ৰেড চিলি পাউডাৰ। এতিয়া দি দিছোঁ হালধি পাউডাৰ। এতিয়া এই মিক্সচাৰটোত আমি বইল্ড ৰাজমাখিনি দি দিম। আমাৰ ৰাজমাখিনি ভালকৈ মছলাখিনিত কভাৰ হৈ গৈছে। ইয়াত দি দিছোঁ নিমখ সোৱাদ অনুসৰি। ৰাজমাখিনি সিজাবলৈ আমি ৰাজমা বইল কৰা পানীখিনিহে ইউজ কৰিম। এক্সট্ৰা পানী দিবলৈ দৰকাৰ নাই। এই পানীখিনি দিলে ৰাজমাত ভাল কালাৰ আৰু টেষ্ট এটা আহিব। শেষত দি দিছোঁ গৰম মছলা। এতিয়া অকণমান কুটি থোৱা ধনিয়া দি দিছোঁ। এয়া আমাৰ ৰাজমা ৰেডি হৈ গ'ল। এতিয়া ৰেষ্টুৰেণ্টৰ ৰাজমা নিচিনা লাগিবলৈ আমি ওপৰত দি দিছোঁ অলপ ফ্ৰেছ ক্ৰীম। এনেকৈ ৰাজমা বনাবলৈ খুবেই সহজ। আপুনিও এবাৰ ঘৰত বনাই চাবচোন। ভিডিঅ'টি ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।